Hello guys, স্বাগতম জনাইছো আপোনালোকক ডিকোড আসামৰ টেকনিক্যাল তথ্য ইটানলৈ। আমি সকলোৱে WhatsApp ব্যৱহাৰ কৰোঁ আৰু WhatsAppৰ এটা ফিচাৰ হ'ল ষ্টেটাছ। আমি সকলোৱে ষ্টেটাছত আমাৰ ভাল লগা ফটো ভিডিঅ'বোৰ আপলোড কৰোঁ। কেতিয়াবা বাৰু এনেকুৱা নহয়নে যে আমাৰ কোনোবা এজন বন্ধুৱে ষ্টেটাছত ফটো নাইবা ভিডিঅ' এটা আপলোড কৰিছে আৰু সেইটো আমাৰ খুবেই ভাল লাগিছে। আমাৰো আমাৰ ষ্টেটাছত সেই ভিডিঅ'টো বা ফটোখন আপলোড কৰিবলৈ ইচ্ছা গৈছে। আমি তেতিয়া বন্ধুজনক ৰিকুৱেষ্ট কৰোঁ যে মোক সেই ফটো নাইবা ভিডিঅ'টো সেন্ড কৰা। কিন্তু কেতিয়াবা এনেকুৱা হয় যে সেই বন্ধুজনে আমাক ৰিপ্লাই কৰোঁতে বহুত পলম কৰি দিয়ে আৰু তেতিয়ালৈ সেই ফটো বা ভিডিঅ'টোৰ ভেলু নোহোৱা যায় বা কোনোবাই বা আমাক ৰিপ্লাই নকৰে, ডাইৰেক্ট ইগনোৰ কৰে। তেনে ক্ষেত্ৰত আমি এই ফটো নাইবা ভিডিঅ'বোৰ কেনেদৰে ডাউনলোড কৰিম আজি সেই বিষয়ে এই ভিডিঅ'টো বনোৱা হৈছে। আৰু এই কামটো কৰোঁতে আপোনালোকে কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ ইনষ্টল কৰিব নালাগে। আপোনালোকৰ মোবাইলতে এই সুবিধাটো আছে। হয়তো বহুতেই সুবিধাটোৰ বিষয়ে গম পাব পাৰে, মই তেওঁলোকৰ বাবে এই ভিডিঅ'টো বনাইছোঁ যিয়ে আজিলৈ এই কথাটো গম পোৱা নাছিল। গতিকে আহক বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। লেটছ ক্ৰেক দ্য এপ। বিষয়ে শিকিবলৈ আপোনালোকে এই পিনে চাই থাকক। প্ৰথমতে মই আপোনালোকক মোৰ হোৱাটছএপৰ কেইটামান ষ্টেটাছ দেখুৱাই দিছোঁ। মই হোৱাটছএপটো অন কৰিলোঁ। এইখিনি ষ্টেটাছ বিভিন্নজনে বিভিন্ন ষ্টেটাছ আপলোড দিছে। মই তাৰ মাজতে যিকোনো এজনৰ ষ্টেটাছ আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক, এটা ফটো আপলোড কৰিছে, আন এটা ফটো আৰু এটা ভিডিঅ'। এই দুটা ফটো আৰু এটা ভিডিঅ' আছে। গতিকে এইকেইটা আমি এতিয়া কেনেকৈ ডাউনলোড কৰিম। কিন্তু তাৰ আগতে যদি আপোনালোকে এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা ঘণ্টা বটনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব। তেনে বলক আমি চাওঁ এনেকৈ ডাউনলোড কৰিব পাৰি। তাৰ বাবে আমি যাব লাগিব প্ৰথমতে ফাইল মেনেজাৰলৈ। আমি অন কৰিছোঁ ফাইল মেনেজাৰ। তাৰপিছত ওপৰত দেখিছে তিনিটা ডট আছে, ডটত আমি ক্লিক কৰিব লাগিব। আৰু দেখিছে ছেটিং অপশ্যনটো আহিছে, আমি ছেটিং অপশ্যন এবাৰ ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত এটা আমি অপশ্যন দেখিবলৈ পাম, শ্ব' হিডেন ফাইলছ। গতিকে শ্ব' হিডেন ফাইলছটো আপোনালোকৰ অফ হৈ থাকিব, আমি এইটো এনেদৰে অন কৰিব লাগিব। অন কৰাৰ পিছত আমি এনেকৈ বেয়া হৈ আহিব লাগিব আগৰ ঠাইলৈ। আহি তলত দেখিছে ইণ্টাৰনেল ষ্ট'ৰেজ, আমি ইণ্টাৰনেল ষ্ট'ৰেজত এবাৰ ক্লিক কৰিম। তাৰপিছত আমি যিটো হোৱাটছএপৰ ফাইল থাকে আমি সেইটো ইয়াত বিচাৰিম। হোৱাটছএপৰ ফাইলটো তলৰ পিনে থাকে, এইটো হোৱাটছএপৰ ফাইল। আৰু তাৰপিছত আমি একেবাৰে শেষৰ অপশ্যনটোত মিডিয়া, তাত আমি ক্লিক কৰিম। আৰু প্ৰথমতে যিটো অপশ্যন দেখিছে এইবাৰ ডট ষ্টেটাছ, মানে ষ্টেটাছকেইটা ইয়াতে ষ্ট'ৰ হৈ আছে। ইয়াত দেখিছে মোৰ হোৱাটছএপত যিমানকেইটা ষ্টেটাছ আপলোড দিছিল বন্ধুবোৰে গোটেইকেইটা ইয়াত আমি দেখিবলৈ পাইছোঁ। এতিয়া মই আপোনালোকক সেই তিনিটা দেখুৱাইছোঁ যিকেইটা আপুনি হোৱাটছএপত দেখিছিল, এইটো, আন এটা এইটো আৰু ভিডিঅ'টো। গতিকে তিনিটা ষ্টেটাছ আমি ইয়াত দেখিবলৈ পাইছোঁ। এতিয়া এইকেইটা আমি কেনেকৈ ইয়াত ডাউনলোড কেনেকৈ কৰিম, আমি তিনিটা আমি এনেকৈ চিলেক্ট কৰিব ল'ব লাগিব। দেখিছে তিনিটা চিলেক্ট কৰিছোঁ আৰু তাৰপিছত ওপৰত যে তিনিটা ডট আছে তাত আমি ক্লিক কৰিম। ইয়াত দেখিছে অপশ্যন আছে মুভ টু আৰু কপি টু। আমি মানে এইকেইটা মুভ কৰিব পাৰিম বা কপি কৰিব পাৰিম। আমি কপি কৰিছোঁ, কপি কৰিবলৈ কৰিম। ইয়াত দেখিছে ইণ্টাৰনেল ষ্ট'ৰেজ আহিছে, আমি তাত ক্লিক কৰিম। এতিয়া ইয়াত যিকোনো এটা ফাইলত আমি এই ফটো আৰু ভিডিঅ'টো আমি কপি কৰি ৰাখিব পাৰিম। ইয়াত যিকোনো এটা ফাইলত আমি অন কৰিলোঁ, তাত আমি কপি, ইয়াত আমি কপি আৰু ক্লিক কৰি দিলোঁ, গোটেইকেইটা তালৈ কপি হৈ গ'ল। এতিয়া আমি সেইকেইটা চাব ক'ত পাৰিম, আমি তাৰ বাবে যাব লাগিব গেলাৰীলৈ। গেলাৰীত গৈ আমি এলবামলৈ গ'লোঁ, এলবামত গ'লোঁ আৰু ইয়াত দেখিছে এই যে ফটো আৰু ভিডিঅ', এইটো ভিডিঅ', তাত থকা ভিডিঅ' এইটো। তাৰপিছত ফটোকেইটাও একেলগে আছে ইয়াত, এইটো ফটো আৰু আন এটা। গতিকে তিনিওটা আমি ইয়াত গেলাৰীত দেখিবলৈ পাৰোঁ। এতিয়া এইকেইটা আমি নিজৰ ষ্টেটাছতো আমি আপলোড দিব পাৰিম, নতুবা যিকোনো কামতে ব্যৱহাৰ কৰিব পাৰিম। আৰু ডাউনলোড কৰাৰ আগতে আপোনালোকে দুটা গুৰুত্বপূৰ্ণ কথা মনত ৰাখিব লাগিব যে আপুনি যি ফটো নাইবা ভিডিঅ' ষ্টেটাছৰ পৰা ডাউনলোড কৰিব খুজিছে সেইকেইটা আপোনালোকে এবাৰ হোৱাটছএপত গৈ চিন কৰি ল'ব লাগিব, মানে চাই ল'ব লাগিব। তেতিয়াহে আপোনালোকে পিছত এইকেইটা ইয়াত বিচাৰি পাব। আৰু এই যে ফটো আৰু ভিডিঅ' আপোনালোকে ডাউনলোড কৰিছে এইকেইটা কাম আপোনালোকে 24 ঘণ্টাৰ ভিতৰতে কৰিব পাৰিব। মানে মানুহ এজনে ষ্টেটাছ এটা আপলোড দিয়াৰ 24 ঘণ্টাৰ ভিতৰতে আপোনালোকে ডাউনলোড কৰিব পাৰিব। গতিকে আজিলৈ এইখিনিয়ে আছিল। যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব আৰু এই ট্ৰিক্সটো আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। তেন্তে পুনৰ লগ পাম পিছত এটা ভিডিঅ' লৈ। আজিলৈ ইমানেই। জয় আই অসম।